এইটো হল আইফোন 15 এইটোৰ ফোনৰ দাম পৰিছে আইফোন যোনটো 15 to 56 জিবি এইটোৰ দাম পৰিছে ৬৮,২৪৯ টকা আৰু এই যোনটো কভাৰ দেখিছে এইটো কভাৰ পৰিছে মোৰ 400 আৰু এই যোনখন লেন্স পৰিছে এইখনত পৰিছে মোৰ 400 টকা আৰু এইখনত পৰিছে মোৰ 400 টকা যোনখন মানে টেম্পাৰ্ড গ্লাছ আৰু ৰিলায়েন্স ডিজিটেলৰ পৰা এডাল চাৰ্জাৰ ললো চাৰ্জাৰ এডালত প্ৰায় ২৯০০ টকা লৈছে ৰিলায়েন্স ডিজিটেলৰ পৰা লৈছো আৰু যদি আপোনালোকে ভাল পাইছে মই ফোনটো লোৱাৰ কাৰণে কষ্টৰ বিনিময়ত কিবা এটা পাইছে সেইখিনি যদি ভাবিছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। হেল্ল' এভৰিৱান, ফাইনেলি মোৰ হাতত এইটো হ'ল আইফোন 15 to 56 জিবি আৰু প্ৰায় 2 বছৰ কষ্টৰ অন্তত এইটো আহিল মোৰ হাতত আইফোন 15 আৰু এইটো ল'ব পাৰিম বা আপোনালোকে ইমানখিনি ছাপোৰ্ট দিব সেইখিনি সপোনতো ভবা নাছিলোঁ, ইমানখিনি ছাপোৰ্ট পালোঁ আৰু সেইকাৰণে ল'ব পাৰিছোঁ এইটো আইফোন 15 আৰু আইফোন 15টো লোৱাৰ আগতে কেনেকৈ ল'লোঁ কি ল'লোঁ গোটেইখিনি আপোনালোকক দেখোঁ, আপোনালোকে চালে গম পাব গোটেইখিনি। হেল্ল' এভৰিৱান, আহি গ'ল এতিয়া মোৰ আইফোন 15 আৰু এই চিল পেকটো খুলি চাওঁ এতিয়া গোটেইখিনি 80 টকা দিছে ফাৰ্ষ্ট 1 মিনিট আৰু এইটো হ'ল আমাৰ ছেকেণ্ড তাৰপিছত গোটেইখিনি চেক কৰি লওঁ। বস্তা ৰিচিভ হ'ব আছিল নেকি? বস্তা ৰিচিভ হ'ব আছিল এই কালি পেকেট আছিল নহয় এইটো কেবল জাল সেই বেগটো মাৰি মাৰি গেছি এটা ৰিচিভ হোৱা নাই এইটো ভিক্টৰ এইখিনি লৈ ল'লোঁ তাৰপিছত এইটো হ'ল 15 to 56 জিবি আহি গ'ল। এতিয়া গোটেইখিনি চাই লওঁ জাষ্ট কেপচাৰ ফিলিং এটা আছে নেকি তাৰপিছত এয়া খুলি দিলোঁ যোনখন আমাৰ এখন কাটা অপশ্যন 1 2 3 গো এয়া আমাৰ আহি গ'ল আইফোন 15 এতিয়া অন কৰিছোঁ গোটেইখিনি চাওক এইটো হ'ল আইফোন 15 বহুত কষ্টৰ মূৰত ফাইনেলি 2 বছৰৰ মূৰত এইটো আইফোন 15 আহি গ'ল মোৰ হাতত আৰু এতিয়া চাওঁ খুলি আৰু বহুত এতিয়া আহি গ'ল আমাৰ আইফোনৰ চিম্বলটো আহি গ'ল আইফোন পূজা আহি আছে বেছি দিন নাই পূজালৈকে তাৰ আগতে লৈ ল'লোঁ আইফোন 15 মানে বহুত দৰকাৰ হৈ আছিলে যোনটো ফোনেদি এতিয়া ভিডিঅ' কৰি আছোঁ ভিভ' V20 এইটো দি বহুত দিন চলিলোঁ বহুতখিনি এইটো মোবাইলে বহুত ছাৰ্ভিচ দিলে আৰু ভাবিলোঁ মোবাইলটো অলপ আপডেট কৰোঁ 2021 লৈছিলোঁ যোনটো ভিভ' V20 আৰু তাই সপোন আছিলে ভাল ফোন এটা লোৱা মানে এই 15টো লোৱাৰ সপোন আছিলে আৰু সেই সপোনটো আজি সাৰ্থক হ'ল আৰু সেইকাৰণে থেংক ইউ ছ' মাছ সকলোকে আৰু ইমানখিনি ছাপোৰ্ট কৰিছে এইটো ফোন ল'বলৈ সক্ষম হৈছোঁ আৰু মোৰ কাৰণে বহুত ডাঙৰ এটা সম্পদ এই মোবাইলটো লোৱাৰ কাৰণে ভিডিঅ'টো দেখুওৱা নাই ভিডিঅ'টো কৰা নাই ভিডিঅ'টো কৰাৰ উদ্দেশ্য হৈছে কষ্ট এটা কৰিলে কিবা নহয় কিবা এটা ফল পোৱা যায় আৰু ময়ো কষ্ট কৰিলোঁ 2 বছৰ বহুত কষ্ট কৰিছোঁ আপোনালোকে ছাপোৰ্ট দিছে আৰু সেইকাৰণে থেংক ইউ ছ' মাছ আৰু এইটো হ'ল আইফোন 15 এইটো যোনটো বক্সত আহিছিলে ফোনটো আৰু এইটো এতিয়া তাৰপিছত যিখিনি মডিফাই কৰিলোঁ সেইখিনি আপোনালোকক দেখুৱাম আৰু এইটোৰ ফোনৰ দাম পৰিছে আইফোন যোনটো 15 to 56 জিবি এইটোৰ দাম পৰিছে ৬৮,২৪৯ টকা আৰু মই ফ্লিপকাৰ্টৰ পৰা লৈছোঁ এই ফোনটো এইটো যোৱাকালি আহিলে যোৱাকালি ডেলিভাৰী দিলে মোক ল'লোঁ ফোনটো তাৰপিছত এতিয়া এই ফোনটোত মই কি আৰু ইউজ কৰিছোঁ বা কি ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাম একে কম দামী বস্তু কিছুমান ব্যৱহাৰ কৰিছোঁ আৰু এই যোনটো কভাৰ দেখিছে এইটো কভাৰ পৰিছে মোৰ 400 আৰু এই যোনখন লেন্স পৰিছে এইখনত পৰিছে মোৰ 400 টকা আৰু এইখনত পৰিছে মোৰ 400 টকা যোনখন মানে টেম্পাৰ্ড গ্লাছ আৰু চেফ আৰু এটা বস্তু আছে আপোনালোকক দেখুৱাই দিম আৰু সেইটো বস্তু কালি বিচাৰি পালোঁ ৰিলায়েন্স ডিজিটেলৰ পৰা লৈছোঁ আৰু এয়া ল'লোঁ ৰিলায়েন্স ডিজিটেলৰ পৰা এডাল চাৰ্জাৰ ল'লোঁ চাৰ্জাৰ আপোনালোকক দেখুৱাই দিওঁ এডাল ল'লোঁ চাৰ্জাৰ এডালত প্ৰায় ২৯০০ টকা লৈছে ৰিলায়েন্স ডিজিটেলৰ পৰা লৈছোঁ এই যোনটো আইফোন 15 ল' টু 56 জিবি গোটেইখিনি কি আছে গোটেইখিনি আপোনালোকক জনাম আৰু এই ফোনটো হ'ল আইফোন 15 মই ব্লু কালাৰ লৈছোঁ মানে আইফোনৰ ব্লু বুলি ক'লে ব্লুটো দেখোন হোৱাইট যেন লাগে সেইটোৱে বুজি নাপালোঁ ব্লু বুলি আছে কিন্তু আকৌ হোৱাইটত যেন লাগিলে কিন্তু অলপমান লাইট ব্লু যেন লাগে আৰু বহুত ব্লু নহয় আৰু ইয়াতে হেডফোন জেক নাই দেখিছেনে হেডফোন জেক ইয়াতে নাপাব আপোনালোকে ডাইৰেক্ট ব্লুটুথ হেডফোন ল'ব লাগিব আৰু লগতে এইটো ৰিয়াৰ কেমেৰা হৈছে 48 মেগাপিক্সেল প্লাছ ফ্ৰণ্ট কেমেৰা হৈছে 12 মেগাপিক্সেল আৰু ডিছপ্লেখন হ'ল 6.1 ইঞ্চ অল স্ক্ৰীন অলেড ডিছপ্লে আৰু নেটৱৰ্ক টাইপ 5G 4G 3G 2G সকলো ছাপোৰ্ট কৰিব এখন মানে ফিজিকেল চিম আৰু এখন হ'ল ই চিম সেইখন উইথ চাৰ্জিং নাই আগতে মোবাইলটোৰ লগত একো নিদিয়ে অকল মানে চিম ইজেক্টৰ টুলটো দিয়ে আৰু লগতে এডাল কেবল দিয়ে বাকী এডাপ্টাৰ চাৰ্জাৰৰ কাৰণে গোটেইখিনি কিনিব লাগিব আৰু বাকী ভালে বাৰু হোৱাইট এংগল ভালে পাইছোঁ কেমেৰা এতিয়ালৈকে যোৱাকালিহে চলাইছোঁ যোৱাকালি লৈছোঁ আৰু আজি চলাইছোঁ বাকী ভালেই পাইছোঁ আপোনালোকে ট্ৰাই কৰিব পাৰে আপোনালোকে ল'ব পাৰে আইফোন 15 to 56 জিবি আৰু ইয়াতে যোনটো আছে iOS ভাৰ্জন মানে আইফোনৰ যোনটো iOS ভাৰ্জন আছে সেইটো হ'ল 17.6 এটা আছে প্ৰচেছৰ A16 Bionic চিপ 6 ভিডিঅ'ৰ কাৰণে বহুত দৰকাৰ সেইকাৰণে ফোনটো লৈছোঁ আৰু আপোনালোকে চাব ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে আৰু এইটো ভিডিঅ' এইখিনিতে সামৰিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম লাভ ইউ অলৱেজ।
আৰু যদি আপোনালোকে ভাল পাইছে মই ফোনটো লোৱাৰ কাৰণে কষ্টৰ বিনিময়ত কিবা এটা পাইছোঁ সেইখিনি যদি ভাবিছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আগতে মানে কোনো দিন ইমান কোনো কথাতে কোনো দিন ইমান কষ্ট কৰা নাই মানে হ'ব আৰু কৰিম কিবা কিবি নকৰিম সেনেকুৱা কষ্ট কৰা নাই মানে প্ৰথমবাৰ মনৰ পৰা প্ৰাণৰ পৰা এটা কষ্ট কৰিছিলোঁ কিবা এটা কৰিম বুলি ভাবিছিলোঁ আৰু সেইকাৰণে এইখিনি হৈছে বাকী আপোনালোকে ছাপোৰ্ট দি থাকিলে আৰু আগবঢ়াব পাৰিম আৰু ভাল ভাল কাম কৰিব পাৰিম আৰু যদি কিবা ভুল দেখিছে ভিডিঅ'বিলাকত ডাইৰেক্ট ক'ব কমেণ্টত ক'ব আৰু মই সকলোকে ৰিপ্লাই দিওঁ আৰু যদি কিবা ভাল দেখিছে সেইটো ক'বলৈ নাপাহৰিব আৰু চাব আৰু আপোনালোক ক'ব মই অহাকালি গৈ আছোঁ কলিকতা ফাৰ্ষ্ট টাইম ঘৰৰ পৰিয়ালৰ সৈতে মা তাৰপিছত এনেকৈ ফেমিলি কিছুমান যাব আৰু ফাৰ্ষ্ট টাইম গৈ আছোঁ অহাকালি পূজা চাবলৈ কলিকতা তাৰ পৰা যাম জগন্নাথ আপোনালোকে ব্লগ চাবলৈ নাপাহৰিব আৰু সুন্দৰ সুন্দৰ ব্লগ আহিব পূজাৰ ব্লগ আহিব কলিকতাৰ আৰু জগন্নাথপুৰী মন্দিৰত তাৰে কিবা কিবি অলপ ঘূৰিম সেইখিনিও দেখিব আপোনালোকে গোটেইখিনি চাবলৈ একেবাৰে নাপাহৰিব অহাকালি আছে মোৰ ফ্লাইট 8:50 আপোনালোকে ফ্লাইটৰ ভিডিঅ' এটা পাব আৰু চাব আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যদি ছাবস্ক্ৰাইব কৰা নাই যদি লাইক কমেণ্ট কৰা নাই কৰিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব